মই প্ৰিয়া ধনজিতা সন্ধানী মন অনুসন্ধানী বাৰ্তালাপ চেনেলটিৰ এটি নতুন শ্বৰ্ট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি ওলাইছোঁ অগ্নিগড় যাবলৈ আৰু বান্ধৱীসকল ইতিমধ্যে আহি অগ্নিগড়ত ৰৈ আছে আৰু ময়ো আহি এয়া পালোহি আৰু ইয়াতে টিকেট কাউণ্টাৰত আমি টিকেট কাটিলোঁ। তাৰপিছত আমি ইয়াত ভিতৰলৈ প্ৰৱেশ কৰিলোঁ। এয়া দেখিছে এটি সুন্দৰ পৰিৱেশ, সেউজীয়াবোৰেৰে একদম আবৃত হৈ আছে, অতি মনোৰম পৰিৱেশ। আপোনালোকে যেতিয়াই তেজপুৰ আহিব অগ্নিগড় নহাকৈ কিন্তু কেতিয়াও নাথাকিব। আৰু যিসকল আহিছে হয়তো দেখিছেই, এয়া ঊষা চিত্ৰলেখাই ছবি আঁকি থাকোঁতে যে হৰিহৰৰ যুদ্ধ, ঊষাই যেতিয়া সপোনত অনিৰুদ্ধক দেখিছিল, যেতিয়া চিত্ৰলেখাই হৰণ কৰি আনিছিল, সেই সকলোবোৰ মূৰ্তি ইয়াত সুন্দৰভাৱে খোদিত কৰা আছে। গতিকে আৰু ইয়াতে এটি ঘৰ আছে, তাৰ পৰা সম্পূৰ্ণ তেজপুৰখনো দেখা পায়, অতি ভাল লাগে। আমি ইয়াতে সুন্দৰ পৰিৱেশৰ মাজত আবেলিটো কটাই সাই বাবা মন্দিৰত সোমাই আমি লেক হাউচত খাই উভতি আহিলোঁ।